নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আজি লৈ আহিছোঁ দুপৰীয়া থালখন চিম্পল একদম পোলাও আৰু মাংস গতিকে বলকচোন কেনেকৈ বনালো আৰম্ভ কৰোঁ এয়া ব্ৰইলাৰ মাংস আনিছোঁ আৰু ইয়াতে হালধি আৰু নিমখ আনি বইল কৰিম বইল কৰিলে ইয়াৰ পৰা এক্সট্ৰা ফেটছখিনি ওলাই যাব আৰু যিহেতু এইবিলাক ইনজেকশ্যন দি পেলাই ডাঙৰ কৰা হয় গতিকে তাৰ পৰা বেয়া বস্তুখিনি ওলাই যাব আৰু মছলাৰ বাবে বিলাহী এয়া আজবাইন আৰু জিৰা অকণমান ধুই লৈছোঁ ডালচেনি লং জালুক ইলাইচি আৰু আদা নহৰু পিঁয়াজ আৰু কেঁচা জলকীয়া এইখিনি মছলাৰ বাবে লৈছোঁ আৰু এইখিনি একেলগে মিক্সাৰ জাৰত দি গোটেইখিনি পিচি এটা পেষ্ট বনাই ল'ম আৰু 15 মিনিটৰ বাবে চাউলখিনি তিয়াই থৈছিলোঁ আৰু এই চাউলখিনি এতিয়া ভালদৰে ধুই একেবাৰে পানীখিনি আঁতৰি যোৱালৈকে ৰাখি দিম আৰু আমি এতিয়া নেক্সট প্ৰচেছটো কৰিম মাংস মাংসখিনি বইল হৈ গৈছে আৰু ইয়াতে দি দিছোঁ এচামুচ চয়া চচ আৰু এয়া মছলা পেষ্টখিনি পিঁয়াজৰ পেষ্টখিনি মই বেলেগকৈ কৰি লৈছিলোঁ আৰু বাকী আপোনালোকক দেখুওৱা মছলাখিনি একেলগে মই কৰি লৈছিলোঁ আৰু এতিয়া এই বইল কৰি লোৱা মাংসখিনিৰ সৈতে গোটেইখিনি ভালদৰে সানি ল'ম লগতে ইয়াতে দিম অকণমান হালধি মাংসখিনি বইল কৰাৰ সময়তে হালধি যিহেতু দিছিলোঁ এতিয়া বেছি দিব নালাগে মাত্ৰ আঞ্জাখনৰ ৰং আৰু সোৱাদ অনুযায়ী আপোনালোকে হালধিটো ব্যৱহাৰ কৰিব এতিয়া কেৰাহী এখনত তেল গৰম কৰি লৈ আলু 4 পিচ দি দিছোঁ ডাঙৰ ডাঙৰকৈ আপোনালোকে ইচ্ছা কৰিলে আলু স্কিপ কৰিব পাৰে আৰু একেলগে ইয়াতে দি দিছোঁ পিঁয়াজ অকণমান কুটি লোৱা পিঁয়াজো দি দিছোঁ কুটি লোৱা পিঁয়াজটো কমকৈ দিছোঁ কাৰণ যিহেতু মই পিঁয়াজৰ পেষ্ট এটা বনাইছোঁ আৰু শুকান জলকীয়া দুটা দিছোঁ এইখিনি ভালদৰে ভাজি লৈ এতিয়া মই ইয়াতে দি দিম এই মাংসখিনি চিকেনখিনি ভালদৰে বইল হৈ যোৱালৈ আপোনালোকে ৰখি নাথাকিব অকণমান আধা সিজা হোৱাৰ লগে লগে নমাই দিব তেতিয়া ইয়া খাবলৈ বেছি সোৱাদ হ'ব আৰু এতিয়া ইয়াতে দি দিছোঁ নিমখ সোৱাদ অনুযায়ী নিমখ দিছোঁ আৰু নিমখটো পৰিমাণটো ভালদৰে লক্ষ্য কৰিব যাতে বেছি হৈ নাযায় কাৰণ বইল কৰা সময়তো অকণমান নিমখ দিয়া যায় আৰু এতিয়া ঢাকনি মাৰি সিজিবলৈ দিলোঁ অকণমান ভালদৰে আৰু এটা কুকাৰত ঘি অকণমান গৰম কৰি লৈছোঁ এচামুচ বা ডেৰ চামুচ পৰিমাণৰ ঘি দিছোঁ বেছিকৈ দিয়া নাই ইয়াতে গোটা গৰম মছলা আৰু দুটা শুকান জলকীয়া দি ভাজি লৈছোঁ আৰু এই ঘিৰ লগতে অকণমান মই সৰিয়হ তেল ব্যৱহাৰ কৰিম আপোনালোকে ৰিফাইন তেলো দিব পাৰে ইচ্ছা কৰিলে কিন্তু ৰিফাইন তেল যিহেতু স্বাস্থ্যৰ পক্ষে বেয়া সেইকাৰণে মই ইয়াতে মিঠাতেল ব্যৱহাৰ কৰিছোঁ আৰু মিঠাতেলখিনি দিয়াৰ পিছতে অকণমান গৰম হোৱাৰ পিছত এয়া মই কাঠবাদাম কাজু আৰু কিচমিচ একেলগে গোটেইখিনি দি দিছোঁ আৰু এইখিনি এতিয়া ভালদৰে ৰঙচুৱাকৈ ভাজি ল'ম এইবাৰ ইয়াতে দি দিম গাজৰ আৰু পিঁয়াজ আপোনালোকে পোলাওৰ কাৰণে অন্য চব্জিও ব্যৱহাৰ কৰিব পাৰে যিটো আপুনি ভাল পায় মই কিন্তু গাজৰ আৰু পিঁয়াজেই দি দিছোঁ আৰু ইয়াতে দি দিছোঁ অকণমান সোৱাদ অনুযায়ী নিমখ আৰু এইখিনি ভালদৰে লৰাই লৰাই ভাজি ল'ম তাৰপাছত ইয়াতে চাউলখিনি দিম এইখিনি ভজা হৈ গ'ল আৰু এতিয়া চাউলখিনি দি দিছোঁ চাউলখিনি দি অকণমান সময় লৰাই চৰাই ভাজি ল'ম আনফালে মাংসখিনি ধুনীয়াকৈ সিজি গৈছে আৰু আলুখিনিও ভালদৰে সিজি গৈছে অকণমান লৰাই চৰাই ইয়াত যে মছলা আৰু পিঁয়াজৰ পানীখিনি ওলাইছে মাংসৰ পৰা যিখিনি পানী ওলায় তাৰ লগত মিহলি হৈ সুন্দৰ গোন্ধটো ওলাইছে আৰু এতিয়া অকণমান শুকান হোৱাৰ পাছত ইয়াতে পানী দিব পৰা যাব আৰু এয়া চাউলখিনি মই সুন্দৰকৈ ভাজি লৈছোঁ আৰু এতিয়া ইয়াতে জোখমতে পানী দিম পানীখিনি দি ধুনীয়াকৈ লৰাই দি আৰু এটা চিটি অহালৈকে ঢাকনিখন লগাই গেছত বহাই থৈ দিম এটা চিটি আহিলে হৈ যাব এয়া ঢাকনিখন মই লগাই থৈ দিলোঁ আৰু এয়া মাংসখিনি ভাজি ভাজি পানীখিনি একেবাৰে শুহি শুকান হৈ গ'ল
আৰু এতিয়া ইয়াতে পৰিমাণ মতে পানী দিম। বেছি জোল খাব খুজিলে পানী অকণমান বেছি দিব লাগিব আৰু মই বহুত বেছি পানী নিদিওঁ কাৰণ চিকেন আপোনালোকে জানে বেছি পানী দিলে সোৱাদ নহয় গতিকে কমকৈ পানী দিছোঁ আৰু অকণমান সময় ঢাকনিখন দিছোঁ। ঢাকনিখন দিয়াৰ কাৰণ এইটোৱে ঢাকনিখন দিলে যিকোনো আঞ্জাতে অকণমান টেক্সাৰটো ডাঠ হৈ যায় জোলখিনিৰ সেইকাৰণে আৰু এয়া উতলি উতলি ধুনীয়া ৰং আহি গৈছে আৰু কিছু সময়ৰ বাবে এনেকৈয়ে থৈ দিম। এয়া চাওক আৰু এইফালে গাজৰ বিলাহী তিয়ঁহ আদা পিঁয়াজ জলকীয়া ধনিয়া দি অকণমান কেঁচা চাটনি বনাই লৈছোঁ। চাটনি বা ছালাড যি কয় আপোনালোকে এইখিনি ধুনীয়াকৈ সানি লওঁ ভালদৰে আৰু এয়া মাংসৰ আঞ্জাখন সুন্দৰকৈ হৈ গৈছে খুব জুতি লগা হৈছে আৰু এইফালে আমাৰ পোলাও ৰেডি। একাচিটি যোৱাৰ পাছত কিছু সময় ৰাখি দি এয়া মই ঢাকনিখন খুলিছোঁ চাওক কি সুন্দৰ হৈছে বগা বগা পোলাও আৰু এয়া মই ভেজ পোলাও বনাইছোঁ। আপোনালোকে এগ পোলাও চিকেন পোলাও যি খাই ভাল পায় আপোনালোকে ধুনীয়াকৈ বনাই লৈ এনেদৰে এসাজ খাব পাৰে তৃপ্তিৰে। এয়া হৈ গ'ল আৰু থালখনৰ ভিডিঅ' মোৰ কৰা নহ'ল ফটোহে থাকিল গতিকে ফটোকেইটা মই এড কৰি দিছোঁ। এনেদৰে দুপৰীয়াৰ ভাতসাজ পৰিৱেশন কৰিছোঁ। কেনে পালে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।